এটা বিশেষ ব্লগ বনাই আছোঁ আপোনালোকক দেখুৱাম শেষলৈকে চাবচোন এয়া মোৰ আজি এটা বিশেষ ঠাইলৈ গৈ আছোঁ এয়া হ'ল মোৰ জন্মৰ গাঁও খেতি পথাৰ পুৰা খনোৱালি হৈ গৈছে মোৰ ব্লগটো সকলোৱে চাব বুলি আশা ৰাখিছোঁ এয়া মোৰ জন্মৰ গাঁও নৱাপাৰা হয় চাই লওক আজি মই ক'ত যাবলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাব বুলি মই আশা ৰাখিছোঁ এয়া মোৰ মই এটা বিশেষ ব্লগ সঁচাকৈয়ে দেখুৱাম আপোনালোকক এয়া কিমান মানুহ আহিছে চাওক এইবিলাক আপোনালোকে মাছ চালেনে কেনেকুৱা লাগিছে ভালে লাগে এইখন হ'ল কামৰূপ ডিষ্ট্ৰিক্টৰ নৱাপাৰা গাঁও প্ৰিয় দৰ্শক এইটো হৈছে এটা পুখুৰী এটা বহুত ডাঙৰ পুখুৰী হয় আজি বৰশী মাৰা কম্পিটিশ্যন চলি আছে গতিকে বহুত মানুহ আহিছে কিন্তু মই ভালকৈ দেখুৱাব পৰা নাই চাৰিওফালে বহুত মানুহ হৈছে এনেদৰে এইটো হ'ল নৱাপাৰাৰ মোৰ দাদাৰ পুখুৰী হয় সেইটো কাৰণে আমি আহিছোঁ ইয়ালৈ আৰু বহুত ভালে লাগিছে বহুত মানুহ ইয়াতে মানে কম্পিটিশ্যন কৰি আছে এতিয়া মাছ ধৰা তুমি ক'ৰ পৰা আহিছা বৰশী মাৰিবলৈ হাহিমৰ পৰা মাছ পাইছানে তুমি মাছ দেখাব নেকি মাছটো অঁ তাত থৈ দিয়া হৈছে অঁ অঁ দিয়া ঠিক আছে কেনেকুৱা লাগিছে বৰশী বাই ভাল লাগিছে অঁ এটা পাইছে কি মাছ পালে গ্ৰাছ কাপ পাইছে কিমান ওজনৰ জিকা নাই কত আজি আশা আছে জিকিম বুলি দিয়ক ঠিক আহিছে এইখিনি মোৰ জন্মৰ গাঁৱৰ মানুহ হয় বহুত ভাল লাগিছে আজি লগ পাই গৈছোঁ মই মোৰ গাঁৱৰ এয়া মই আজি লগ পাই গৈছোঁ বহুত ভাল লাগিছে এওঁলোকক মই দেখুৱাইছোঁ আজি এইটো হ'ল মোৰ দেউতাৰ দিনৰ পুখুৰী লাগিছে সকলোকে দৰ্শক এইবিলাক মোৰ গাঁৱৰে মানুহ বেছিভাগ আছে কি পাইছে কম্পিটিশ্যন কৰি আছে এওঁলোকে এয়া মাছ ধৰি আছে সকলোৱে আপোনালোকে মাছ চাই আছে অঁ ভাল লাগিছেনে বৰশী মাৰা চাই ধৰিছেনে মাছ ধৰিছেনে এওঁলোকে গাঁৱৰ মানুহখিনি গোটেইখিনি চাব আহিছে ধুনীয়াকৈ এওঁলোকে এইবিলাক চাই আছে আৰু কম্পিটিশ্যন কৰি আছে অল চাইছে এওঁলোকে আপোনালোকে মাছ ধৰা চাব আহিছে অঁ অঁ বা মোৰ গোটেই এইবিলাক গাঁৱৰ মাছ পাইছেনে মানুহবিলাকে পাই আছে এইবিলাক মানুহে মানে মাছৰ কম্পিটিশ্যন আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি মই আশা ৰাখিছোঁ প্লিজ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইয়া মাছ পাই গ'ল মাছটো দেখুৱাই দিয়কচোন এইয়া মাছ এটা উঠি গ'ল কেইটা পালে আপুনি মাছ দুটা পালে দাদা আপুনি ক'ৰ পৰা আহিছে এইবিলাক বৰশী মাৰা মাছ ন বৰশী কম্পিটিশ্যনৰ মাছ এয়া এইবিলাক বৰশী বাই এওঁলোকে মাছ পাইছে এয়া লিখিছে এইবিলাক বৰশী বোৱা মাছ হয় হয় কুপনত লিখা এইটো কুপন নাম্বাৰ ন ৱেট আছে অঁ ৱেটটো লিখা আছে এইবিলাক হ'ল বৰশী কম্পিটিশ্যনৰ মাছ সেয়া বৰশী কম্পিটিশ্যনৰ মাছ
এয়া বহুত মানুহ আহিছে মাছ চাবলৈ বৰশীৰ কম্পিটিশ্যন হয় এয়া নৱাপাৰাৰ পুখুৰী হয় এয়া বৰশীৰ কম্পিটিশ্যন বহুত মানুহ আহিছে এয়া এনেদৰে এওঁলোকে বৰশী মাৰি আছে এইটো কিমান ওজনৰ হয় ফাৰ্ষ্ট নে ছেকেণ্ড দুটা উঠালে আপুনি ঠিক আছে দিয়ক কেনেকুৱা লাগিছে বৰশী মাৰি খুচি হৈছে ঠিক আছে দিয়ক ক'ৰ পৰা আহিছে গোৱালপাৰাৰ পৰা আহিছে দিয়ক মাছ ধৰিলে নে নাই ধৰা নাই চাবলৈহে আহিছে নে ধৰিব আহিছে ধৰিব পৰা নাই দিয়ক তোমালোকে বৰশী মাৰা চাব আহিছা ন ভাইটি মাছ পাইছে নে ক'ত ঘৰ তোমাৰ ৰংচেপাৰাৰ পৰা আহিছা দিয়া কম্পিটিশ্যন কৰিবা নে চাব আহিছা এয়া হ'ল খেতি পথাৰ চাবলৈ আৰু ব্লগ বনাবলৈ গতিকে সঁচাকৈ নিজৰ গাঁওখন পাই বহুত ভাল লাগি গৈছে চিংৰাৰ ওচৰত নৱাপাৰা হয় কলৰ খেতি হয় নিজৰ জন্মৰ গাঁওখনলৈ আহি সঁচাকৈ বহুত ভাল লাগে একদম সৰুৰ কথা মনত পৰি গৈছে